সুপ্রভাত বন্ধুসকল, মই আছো বর্তমান ভারতের একেবারে পূব দিকত অবস্থিত অরুণাচল প্রদেশের ওয়ালাংত আর মূল লগত আছে দত্ত। আমি আজি যাবলৈ লৈছো ভারতের একেবারে পূব দিকত থকা প্রথমখন গাঁও কাহু ভিলেজলৈ আর ইয়ারপর প্রায় 25 কিলোমিটার দূরত্বত অবস্থিত বহুত সুন্দর গাঁও। আজি বতর খুবই বেয়া, আজি জার্নিটো বহুত কষ্টকর হব যেন লাগিছে, বহুত বরষুণ আছে। যাওয়াকালি রাতে আমার বাইকখন ইয়াতে রাখিল, ইয়াত রাখিলেও একো নহয়, ইয়াত কোনো চিন্তার কোনো কথা নাই, বাইকবোর এনেকে রাখে ইয়াত বাহিরত। আমার দত্তদা রেডি টু রাইড, আমি জায়গা কাহো ইন্ডিয়াকে লাস্ট ভিলেজ। আমি আসলে ভারতের প্রথম সূর্যর কিরণ পড়া ঠাই লং ভেলি চাবলৈ আহিছিলো, কিন্তু বতর বেয়ার বাবে আমার আশা আর 12 কিলোমিটার আছে। ইয়ে চাওক, ও এটা কাহো যাও ইন্ডিয়ার লাস্ট ভিলেজ কাহো ভিলেজ। আজি বতর দাঁড়িয়ে আহে ভাল লাগিছে, যথেষ্ট ঠান্ডাও লাগিছে। আমি আছো বর্তমান ভারতের পূর্ব দিকত থাকা একেবারে পূর্ব দিকত কাহো ভিলেজ। এয়া কি সৌন্দর্য কাহো ভিলেজর, চাইনার মানে একেবারে বর্ডারত। এয়া কাহো ভিলেজ,
ভাৰতৰে পূৰ্ব দিশত থকা কাহু ভিলেজ একেবাৰে লাষ্ট পাৰ্টি এইফালে চাইনা আছে আৰু আগলৈ যাবলৈ পাৰ্মিশ্যন নিদিয়ে ইয়াত ইয়াৰ পৰা সেইকাৰণে পাৰ্মিশ্যন নিদিয়া কামটো ন আমি কিয় কৰিম ন ভাল লাগিছে একদম মানে নেচাৰেল ফিলিং কি কওঁ আৰু কিন্তু নেটৱৰ্ক নাই এই গাঁওখন অৱস্থিত অৰুণাচল প্ৰদেশৰ আঞ্জাও জিলাৰ একেবাৰে শেষ প্ৰান্তত ভাৰত চীন সীমান্তত অৱস্থিত এই গাঁওখনত মাত্ৰ 12 মেয়ৰ পৰিয়ালে বসবাস কৰে গাঁওখনত এটা সৰু বৌদ্ধিষ্ট গম্পা এখন বিদ্যালয় আৰু কেইখনমান দোকান মাথো আছে ধুনিকতা আৰু মোবাইল নেটৱৰ্কে ঢুকি নোপোৱা যদিও এই গাঁৱৰ মানুহবোৰ শিক্ষিত আৰু অতিথি পৰায়ণতা গাঁওখনৰ প্ৰায়বোৰ পৰিয়াল বিশেষকৈ কৃষিকাৰ্যৰ লগত জড়িত গাঁওখনলৈ আহিলে আপোনাৰ মন প্ৰাণ শান্তি অনুভৱ কৰিব পাৰিব ইয়াত কোনো প্ৰদূষণ নাই নাই কোনো হাই হুলস্থুল আছে মাথো প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ মনোমোহা দৃশ্য আহক আপুনি কাহু গাঁৱলৈ ডিব্ৰুগড়ৰ পৰা কাহু গাঁৱলৈ দূৰত্ব প্ৰায় 450 কিলোমিটাৰ আৰু তিনিচুকীয়াৰ পৰা মাত্ৰ 350 কিলোমিটাৰ ডিব্ৰুগড় তিনিচুকীয়া কাকোপথাৰ ৰিৰাক গেট তেজু হাইদাং ৱালঙৰ পিছত কাহু পায় আপোনালোকে যদি ইয়ালৈ আহে তেতিয়া নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাহত আহক তেতিয়া ডং ভেলীৰ সূৰ্যোদয় উপভোগ কৰিব পাৰিব ৱালং আৰু ডং গেষ্ট হাউচত থকা খোৱাৰ ভাল সুবিধা আছে চীনৰ পৰা বৈ অহা এই লোহিত নদীৰ পাৰে পাৰে আমি গৈ আছোঁ আৰু এই লোহিত নদীখনেই দিহাং আৰু দিবাঙৰ লগত লগ লাগি ৰ'ব